কোভিডৰ নামত মুছলমান মানুহক হত্যা কৰিবলৈ চৰকাৰে পাং পাতিছে। কোৱাৰেণ্টাইন চেণ্টাৰত সোমোৱাই মুছলমানৰ প্ৰাণহানি কৰিবলৈ চক্ৰান্ত কৰিছে হিমন্ত বিশ্ব শৰ্মাই। এইদৰে কৈছিল ঢিঙৰ বিধায়ক আমিনুল ইছলামে। কোভিড কালত ভাইৰেল হৈ পৰিছিল ইছলামৰ চৰম সাম্প্ৰদায়িক বাৰ্তালাপৰ অডিঅ' ক্লিপ। তাৰ পিছতে তেওঁ জেলত সোমাল, কিন্তু শুধৰণি নহল আমিনুলৰ। বিগত সময়ত চুকাফাকু আক্ৰমণকাৰী বুলিয়েই অভিহিত কৰিলে আমিনুলে, কিন্তু এইবাৰ সেইজন নেতাকে বদৰুদ্দিন আজমলে দিলে নগাঁও সমষ্টিৰ টিকট। আজমলে দাম্ভিকভাৱে উত্তৰ দিলে যে সমষ্টিটোত এইবাৰ আছে 67% ইছলামধৰ্মী ভোটাৰ, গতিকে আমিনুল জিকিবই। পিছে ধৰ্মগুৰুক পিতৃৰ পৰিচয়েৰে ভোটাৰৰ কাষ চাপি সফল হোৱা নাই আমিনুল ইছলাম। তথাপি মুছলমান অধ্যুষিত নগাঁৱত আমিনুলে কৰিছে ৰমজানৰ ৰাজনীতি। তেওঁ পবিত্ৰ মাহত ভোটাৰক আল্লাৰ নামত দিছে শপত। AIUDF নগাঁৱত পৰাজিত হলে সকলো ডিচেনশ্যন চেণ্টাৰলৈ যাব লাগিব বুলিও সকীয়াই দিছে আমিনুলে। এতিয়া আমিনুলৰ উদ্যোগত নগাঁৱৰ বাটে পথে চলিছে ইফতাৰ। তাৰাবিৰ নামাজৰ পিছত তেওঁ ইফতাৰৰ বাবে সামগ্ৰী প্ৰদান কৰিছে, কিন্তু এই পৰ্যন্ত ঢৌ সৃষ্টি কৰাত বিফল হৈছে আমিনুল। আনকি ধৰ্মীয় ৰাজনীতিও তেওঁক ৰক্ষা কৰিব পৰা নাই। নিউজ ডেস্ক, বাৰ্তা।